আৰক্ষী গ্ৰেপ্তাৰ সম্ভাৱনা মানক চলিহা গুৱাহাটী আৰক্ষীয়ে বিচাৰি আছে মানক চলিহাক দিছপুৰ থানা চলিহাৰ বিৰুদ্ধে ৰুজু হৈছে প্ৰবঞ্চনাৰ গোচৰ সংবাদ মাধ্যমৰ সম্প্ৰচাৰিত বাতৰিৰ পাছতে তৎপৰ হৈছে আৰক্ষী ভুক্তভোগীৰ ভাষ্য সংগ্ৰহ কৰিছে দিছপুৰ আৰক্ষীয়ে 2023 চনত প্ৰবঞ্চনাৰ গোচৰ ৰুজু কৰিছিল প্ৰদীপ কুমাৰ মেধিয়ে ব্যৱসায়ীজনৰ পৰা মানকে লুটিছিল 8 লাখ টকা দিছপুৰ থানাত 1361/22 নম্বৰত ৰুজু হৈ আছে গোচৰ আমি জনাই আছো ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে ভুক্তভোগীৰ ভাষ্য সংগ্ৰহ কৰিছে 2023 চনত প্ৰবঞ্চনাৰ গোচৰ ৰুজু কৰিছিল প্ৰদীপ কুমাৰ মেধি আৰু ব্যৱসায়ীজনৰ পৰা মানকে লুটিছিল 8 লাখ টকা সেই অভিযোগ তেওঁ উত্থাপন কৰিছে আৰু সেই অভিযোগ অনুসৰি এতিয়া আৰক্ষীয়ে মানক চলিহা গ্ৰেপ্তাৰ শীঘ্ৰে গ্ৰেপ্তাৰ সম্ভাৱনা আহি পৰিছে আৰু গুৱাহাটী আৰক্ষীয়ে বৰ্তমান বিচাৰি আছে মানক চলিহাক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা